নিশা আকাশৰ পৰা হঠাৎ কিবা এটা খহি পৰিল। বস্তুটোক লৈ সকলোৰে মাজত কৌতূহল। এদৰে ধাননিত খহি পৰিল এবিধ ৰহস্যজনক সামগ্ৰী। কি এই সামগ্ৰী? গোহাঁইগাঁৱৰ মাপ্তাই গাঁৱত নিশা হঠাৎ আকাশৰ পৰা খহি পৰা অজ্ঞাত ইলেক্ট্ৰনিক সামগ্ৰীক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ। নিশা কোকৰাঝাৰ জিলাৰ গোহাঁইগাঁও মহকুমাৰ অন্তৰ্গত মাপ্তাই গাঁৱৰ ধান খেতিত খহি পৰিছে এই অজ্ঞাত যন্ত্ৰটো। ইলেক্ট্ৰনিক সামগ্ৰীটোত মেড ইন কোৰিয়া লিখা আছে বুলি জনাইছে একাংশই। আনকি এফালে ৰঙীন লাইট এটা জ্বলি থকা দেখা গৈছে। অজ্ঞাত ইলেক্ট্ৰনিক সামগ্ৰীক দেখি অঞ্চলবাসীৰ মাজত চাঞ্চল্যই বিৰাজ কৰিছে। পিছত স্থানীয় ৰাইজে আতংকিত হৈ সাপকাটা আৰক্ষীক খবৰ দিয়ে। বিশেষ ৰঙা লাইট জ্বলি থকা সামগ্ৰীটো সাপকাটা আৰক্ষীয়ে উদ্ধাৰ কৰে আৰু ৰাইজক ভয়ৰ কোনো কথা নাই বুলি জনাই দিয়ে আৰক্ষীয়ে। এয়া বতৰ বিজ্ঞানৰ সামগ্ৰী বুলি জনাইছে আৰক্ষীয়ে। পাছত সাপকাটা আৰক্ষীয়ে ৰহস্যজনক সামগ্ৰীটো থানালৈ লৈ যায় আৰু তদন্ত আৰম্ভ কৰে। নিউজ ডেস্ক এনিটাইম 24। নিশা আকাশৰ পৰা হঠাৎ কিবা এটা খহি পৰিল। বস্তুটোক লৈ সকলোৰে মাজত কৌতূহল। এদৰে ধাননিত খহি পৰিল এবিধ ৰহস্যজনক সামগ্ৰী। কি এই সামগ্ৰী? গোহাঁইগাঁৱৰ মাপ্তাই গাঁৱত নিশা হঠাৎ আকাশৰ পৰা খহি পৰা অজ্ঞাত ইলেক্ট্ৰনিক সামগ্ৰীক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ। নিশা কোকৰাঝাৰ জিলাৰ গোহাঁইগাঁও মহকুমাৰ অন্তৰ্গত মাপ্তাই গাঁৱৰ ধান খেতিত খহি পৰিছে এই অজ্ঞাত যন্ত্ৰটো। ইলেক্ট্ৰনিক সামগ্ৰীটোত মেড ইন কোৰিয়া লিখা আছে বুলি জনাইছে একাংশই। আনকি এফালে ৰঙীন লাইট এটা জ্বলি থকা দেখা গৈছে। অজ্ঞাত ইলেক্ট্ৰনিক সামগ্ৰীক দেখি অঞ্চলবাসীৰ মাজত চাঞ্চল্যই বিৰাজ কৰিছে। পিছত স্থানীয় ৰাইজে আতংকিত হৈ সাপকাটা আৰক্ষীক খবৰ দিয়ে। বিশেষ ৰঙা লাইট জ্বলি থকা সামগ্ৰীটো সাপকাটা আৰক্ষীয়ে উদ্ধাৰ কৰে আৰু ৰাইজক ভয়ৰ কোনো কথা নাই বুলি জনাই দিয়ে আৰক্ষীয়ে। এয়া বতৰ বিজ্ঞানৰ সামগ্ৰী বুলি জনাইছে আৰক্ষীয়ে। পাছত সাপকাটা আৰক্ষীয়ে ৰহস্যজনক সামগ্ৰীটো থানালৈ লৈ যায় আৰু তদন্ত আৰম্ভ কৰে। নিউজ ডেস্ক এনিটাইম 24.